শ্রমিকৰ বিৰুদ্ধে শোষণ নীতি বন্ধৰ দাবীত আটছাৰ প্ৰতিবাদ বৰহুলা চাহ বাগিচাৰ কাৰ্যালয়ৰ সন্মুখত বিভিন্ন সমস্যাৰ সমাধানৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে আটছাই বাগিচাৰ শ্রমিকসকলৰ আৱাসগৃহ মেৰামতি কৰা বাগিচাৰ বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা কৰা বাগিচাৰ দৰিদ্ৰ সীমাৰেখাৰ শ্রমিকৰ মেধাবী ছাত্ৰ-ছাত্ৰীসকলক উচ্চ শিক্ষা গ্ৰহণৰ বাবে আৰ্থিক সাহায্য প্ৰদান কৰা বৰহুলা আৰু কলাপানী চাহ বাগিচাৰ কাৰ্যালয়ত খালী হৈ থকা পদসমূহ শীঘ্ৰে যোগ্যতা ভিত্তিত নিযুক্তি দিয়াৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে চিকিৎসক নাৰ্ছৰ কাৰণে বাগিচাৰ স্থায়ী আৱাসগৃহৰ ব্যৱস্থা কৰা অৱসৰ গ্ৰহণ কৰা শ্ৰমিক কৰ্মচাৰী বন্ধ হৈ থকা ভৱিষ্যৎ নিধিৰ ধন অতি শীঘ্ৰে আদায় দিয়াৰ ব্যৱস্থা কৰা আদিকে ধৰি বিভিন্ন সমস্যাৰ সমাধানৰ দাবীত আটছাৰ বৰহুলাৰ প্ৰাথমিক গোটে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে দুৰ্ভাগ্যৰ বিষয় যোৱা 29/4/2022 আমি এখন স্মাৰকপত্ৰ বৰহুলা প্ৰাথমিক গোটে প্ৰেৰণ কৰিছিল মালিক পক্ষক আৰু সেই মালিক পক্ষৰ যি দাবী সেই দাবী কিন্তু পূৰণ নোহোৱাৰ কাৰণে আজি পুনৰবাৰ বৰহুলা প্ৰাথমিক গোটৰ উদ্যোগত আজি বৰহুলা চাহ বাগিচাৰ কাৰ্যালয়ৰ সন্মুখত আমি প্ৰতিবাদী কাৰ্যসূচী ল'বলগীয়া হৈছে আৰু এই প্ৰতিবাদী কাৰ্যসূচী যিবিলাক 9টা দাবী এই 9টা দাবী যদি অতি শীঘ্ৰে পূৰণ কৰা নহয় তেতিয়াহ'লে আটছাই এই যি গণতান্ত্ৰিকভাৱে যি আন্দোলন কৰিবলগীয়া আছে সকলো গণতান্ত্ৰিকভাৱে আন্দোলন কৰিম।